हेलो फ्रेंड्स, वेलकम बैक टू माय चैनल। आपनालोक सकलोके मोर चैनलटोले स्वागतम जनाइसो आरु लगते अहोमिया नववर्ष आरु रंगाली बिहुर आंतरिक शुभेच्छा ज्ञापन करिसो। आशा करिसो आपनालोकर जीवनबुर रंग धेमाली आरु हाहि फुटिरे भरि परक। आरु आजि ब्लगटो बहुत स्पेशल हबो कारण आजि आमी गयासु माजुली, जितु नेकि गुटी विश्वर भितरते डांगर नदीद्वीप। आरो आमी बर्तमान आसो जोरहाटत आरो जोरहाटर पर आमी जाम माजुली। गतिके यार पर केनेके किहत आमी जाम आपनलोक सकलोखिनि मय देखाय जाम, आपनलोके साइ थाकिबो। आरो एया आमी आमार जार्नी आरम्भ करिलो जोरहाट टाउनर पर। आरो एते रातिपुआ 6:30 मान बाजिसे आरो इया सब रातिपुआ जोरहाटर परिबेश। আৰু আমি এতিয়া আহি পেলাই ইয়াৰ পালোঁ ভোগদৈ নদী। আৰু এই নদীখনৰ বিশেষত্ব এইটোৱেই যে এইখন নদী মানুহে খান্দি পেলাই বনাইছিলে, এখন কোনো প্ৰাকৃতিকভাৱে নেচাৰেলি বনোৱা নদী নহয়। আৰু আমি এতিয়া গৈ আছোঁ যোৰহাটৰ নিমাতীঘাটলৈ আৰু তাতে আমি উঠিব লাগিব ফেৰীত। আৰু ইয়াতে ফাৰ্ষ্ট ফেৰীখন 7:30 বজাত ইয়াৰ পৰা যায়, গতিকে লৰালৰিকৈ আমি ওলাই গৈছোঁ ফেৰীখন ধৰিবলৈ। আপোনালোকক দেখুৱাই যাম, চাই থাকিব। এইটো হৈছে নিমাতীঘাটলৈ যোৱা ৰাস্তা। আৰু বতৰটো আজি খুবেই ভাল, অকণমান ডাৱৰীয়া, হয়তো বৰষুণো আহিব পাৰে। আৰু চাওকচোন পৰিৱেশটো ইমান ধুনীয়া, সঁচাই আমাৰ অসমখন বহুত ধুনীয়া। আৰু আমি এতিয়া নিমাতীঘাট পাওঁ পাওঁ হৈছোহি। এইখনেই হৈছে বিশাল ব্ৰহ্মপুত্ৰ আৰু এয়া আমি ঘাটটো পাওঁ পাওঁ হৈছোহিয়ে। আৰু তাত আমি উঠিম ফেৰীত আৰু দেখুৱাই যাম, চাই থাকিব। এতিয়া আছোঁ ফেৰীৰ ওপৰত আৰু এতিয়া মই ফেৰী তলত বহা জেগাৰ পৰা ওপৰলৈ উঠি আহিলোঁ আপোনালোকক অলপ ভিউটো দেখাবলৈ। আৰু এয়া চাওক আপোনালোকে ইয়াতে ধুনীয়াকৈ নিজৰ বাইক, গাড়ী সকলোখিনি উঠাই নদীৰ ইটো পাৰে লৈ যাবলৈ ধুনীয়া সুবিধা কৰি থোৱা আছে। ফ্ৰেণ্ড চাওক, ইয়াতে প্ৰত্যেক এঘণ্টাৰ মূৰে মূৰে একো একোখন ফেৰী ইয়াৰ পৰা যায়। আৰু ইয়াৰ পৰা ফাৰ্ষ্ট ফেৰীখন যায় 7:30 আৰু লাষ্টখন যায় 3:30। ঠিক তেনেকৈ ইফালে মানে মাজুলীৰ পৰাও উভতি অহা লাষ্ট ফেৰীখন হৈছে 3:30। আৰু এতিয়া আমি ইয়াতে বেলেগ এখন ফেৰীত আছোঁ। এইখন ফেৰী কণ্ডিশ্যনটো অলপ ভাল, কিন্তু আমি ইয়াতে নাযাওঁ কাৰণ এখন যাব 8:30, কিন্তু আমি সোনকালে গৈ সোনকালে ঘূৰি আহিব লাগিব, মানে আজিতে ঘূৰি আহিম, গতিকে আমি 7:30খনত যাম। কেনেকুৱা সোঁত এবাৰ আপুনি চাওকচোন, আৰু ধুনীয়া বতাহ মাৰি আছিলে, কেনেকুৱা ভাল লাগিছিল আপোনালোকক বৰ্ণনা কৰিব নোৱাৰি। আৰু ফেৰীত মানুহ চাওক পূৰা ফুল। আৰু এনেকৈ খিৰিকী কাষত বহি বহি বতাহ খাই খাই ফেৰীত যোৱা আমেজে বেলেগ নহয় জানো। আৰু ফাইন
ফাইনালি আমি আহি আহি 45 মিনিট মানে প্রায় আপনালোকে এঘণ্টা মানে কব পারে এঘণ্টার পিছত আমি আহি পালো এয়া মাজুলীর ঘাট। আর আপনালোকে যদি কোনো ধরনের গাড়ির ব্যবস্থা নকরাকে আগতীয়াক আপনালোকে মাজুলী ফুরিম বলে ভাবে তেনেহলে কোনো চিন্তা করবলগিয়া কারণ নাই, কারণ নদীর ঘাটতে মেজিক এল্টো আপনার যেনেকুয় ধরনের যেনেকুয় গাড়ি লাগে সকল ধরনের আপনাদের গাড়ি পাই যাব, রিজার্ভ করে ধুনিয়াকে আপনাদের মাজুলী ফুরিব পারিব। গতি ফ্রেন্ডস, এটা আমি আহি পাই গলো ইয়া কমলাবাড়ী ঘাট। আর কেনেকে আপনালোকে যোরহাটর নিমাতী ঘাটেরপরা ইয়ালে আহিব পারে আপনালোকক মই গোটেই যাত্রাটো আপনালোকক দেখুৱালো। আর ইয়াতে আমার এটা এজন চিনাকি মানুহ আমি আগতেই খবর করে থৈ দিছিলো এটা মাজুলীখন ফুরিবলে। আর এইটো ব্লগ মই ইয়াতে সামৰিছো। আর মোৰ নেক্সট ব্লগত মই আপনালোকক মাজুলী সত্র আর অন্য মাজুলী চাবলগীয়া কি কি আছে সেইখিনি সকলোখিনি আপনালোকক দেখুৱাম। ভিডিওটো চাই যদি ভাল পালে তেনেহলে প্লিজ লাইক করে দিব। আর ইয়া মোৰ নেক্সট ব্লগটো সোনকালে আহি আছে, সেইটো আপনালোকে চাবলে নাপাহৰিব। কমেন্ট সেকশনত গৈ জনাব যদি কোনোবা যোৰহাটৰ পৰা ইয়ালে আহিছে। আর নেক্সট ভিডিওত আকৌ লগ পাম। আর আজিলে আহো, বাই বাই।